নমস্কার মিত্র সকল, ইউটিউব চ্যানেল অমৃতেশ্বর পুত্রার পৰা মই অমরজ্যোতি মহন্ত নুনমাটি গুৱাহাটী বিষ্ণুৰাভা নগৰৰ পৰা। মিত্র সকল, বহুদিন ধরে মোৰ আধ্যাত্মিক ব্যাখ্যান প্রায় বন্ধই হৈ আছে। আজি মহাষ্টমীর দিনা মা ভগবতীর আশীর্বাদ শিরত লৈ মা ভগবতীর মহাপ্রসাদ গ্রহণ করেছো অলপ আগতে। তে কুমারী পূজার উপর মই দুআখার কবলৈ বরন্তরাত্মাৰ পৰা এটা আওয়াজ পাইছো, কারণ কুমারী পূজার উপর অনাদি অনন্ত কৌটি প্রশ্ন অতীতের পর আসিল, আজিও আছে, ভবিষ্যতে হয়তো থাকিব। আর কুমারীতন্ত্রর পর যোগিনীতন্ত্রর পর পুরাণবিলাকর বিভিন্ন ঠাইত কুমারী সেবার মহিমার কথা লেখা আছে। সূক্ষ্ম কুমারী সেবা, স্থূল কুমারী সেবা, প্রাকৃত কুমারী সেবা, অপ্রাকৃত কুমারী সেবা, নির্গুণ ভাবত কুমারী সেবা, সগুণ ভাবত কুমারী সেবা ইত্যাদি ইত্যাদি কুমারী সেবার বিভিন্ন শ্রেণী বিভেগের কথা শাস্ত্রত লেখা আছে। যখন ব্রহ্মবাদী ঋষি, যার ব্রহ্মজ্ঞান লাভ, ব্রহ্মানন্দ প্রাপ্তি, ভ্রমানন্দ প্রাপ্তি যার একমাত্র লক্ষ্য, তেওঁলোকৰ কুমারী সেবা কেনেকুৱা ধরনের, আর সাধারণ সুখ সম্পদকামী, গ্রহ শান্তি, নক্ষত্র শান্তি, পারব্ধ শান্তি, ভাগ্য শান্তি কামনা যিসকলে করে, সাংসারিক সুখ সমৃদ্ধির বাইরে বেলেগ চিন্তা যোনে করব নয়, তেওঁলোকৰ কুমারী সেবা কি ধরনের হয়, শাস্ত্রত ভিন্ন ভিন্ন বিধান আছে। এই বিষয়বিলাক আজি আলোচনা করা সম্ভব নহয়, কারণ চারি বর্ণ হিন্দু শাস্ত্রত কল্পনা করা হয়েছে, যদিও আসলতে জাতি বর্ণ এইবিলাক সব মায়াত কল্পিত। একমাত্র পরব্রহ্মই আছিল, আছে আর থাকিব অনাদি অনন্তকাললৈকে। যেনেকৈ মাটির পর ভিন্ন ভিন্ন পাত্র বনালেও ভাঙি গেলে সব মাটিয়ে, ঠিক তেনেদরে পরব্রহ্মর অনাদি অনন্ত কৌটি বিকাশ বিলাসরূপে বিভিন্ন জাতি কল্পিত, বিভিন্ন বর্ণ কল্পিত হয়েছে, ব্রাহ্মণ ক্ষত্রিয় এইবিলাক সব মানুষে কল্পনা করে লৈছে। ভগবানের চকুত ব্রাহ্মণ শূদ্র বলে একো নাই, শাস্ত্রই দরে দরে কৈছে আমি জন্মৰ লগে লগে যেহেতু অজ্ঞান হৈ থাকো, গতিকে আমি সকলোৱে ক্ষুদ্র। আর যেতিয়া আমি সংস্কার লাভ করো, যেতিয়া আমি সদগুরুর চরণ প্রাপ্ত করো, যেতিয়া আমার সুসংস্কারবিলাক বেদ আদি শাস্ত্রবিলাকৰ সুসংস্কারবিলাক আমি গ্রহণ করো দীক্ষার মাজেরে, শরণ ভজন ভজনের মাজেরে, যোনে যেনেকুৱা গুরু গ্রহণ করে তদ অনুযায়ী, তেতিয়া আমি কি হোঁ, দ্বিজ হোঁ। আর যেতিয়া আমি ব্রহ্মানন্দত বিচরণ করো, ব্রহ্মচর্যত বিচরণ করো, ব্রহ্মত বিচরণ করো, পরম তত্ত্বত বিচরণ করো, এই পরম তত্ত্বত বিচরণ করা অবস্থাত আমি কি হোঁ, ব্রহ্মানন্দ ভোগী বা তত্ত্বজ্ঞান লাভ করার পিছত অথবা ব্রহ্মত বিচরণ করা দৈবী গুণবিলাক ধারণ করার পিছত আমি ব্রাহ্মণ হোঁ। ব্রহ্মজ্ঞান লাভ করাজনও ব্রাহ্মণ, আর যোনে ব্রহ্মজ্ঞানের পথত বিচরণ করেছে তেও ব্রাহ্মণ, যোনে ব্রহ্মত্ব লাভ করেছে তেও ব্রাহ্মণ, আর যোনে ব্রহ্মত্ব লাভের পথত অহর্নিশে অগ্রসর হয়ে আছে সিও ব্রাহ্মণ, ব্রাহ্মণ উভয়। আর আমি যেহেতু ঘোর অজ্ঞান অন্ধকারত ডুবি আছো, গতিকে আমি আসলতে জন্মর লগেলগে সকলো শূদ্র, এতিয়া বর্তমান তো সকলো শূদ্র। শ্যামচরণ লাহিড়ির একটা বাক্য মই সদায় মনত রাখো, তেও যোগীরাজ যে কেহেই শূদ্র নয়, একমাত্র মনেই শূদ্র, মনেই শূদ্র, মনেই শূদ্র। বাস্তবিকতে মন আমার সকলতক ডাঙর শত্রু, কারণ আমার দিনে রাতে কামিনী কাঞ্চনের চিন্তা কোনে করাইছে, মনে। দিনে রাতে লোভ লালসা মোহ অন্ধকারত অন্ধ করে খিনে আমাক নকৰিবলগীয়া কর্মবিলাক দিনে রাতে কোনে করাইছে, মনে। ব্রহ্মচর্যর অনাদি অনন্ত মহিমা জানিও আমি দিনে রাতে অব্রহ্মচারী কার কারণে, মনের কারণে। সদাচার বিরোধী আচরণবিলাক জানিও, পরিণাম জানিও কদাচারী কার কারণে, মনের কারণে। হ্যাঁ, ধন সম্পত্তি মান প্রতিষ্ঠা উপাধি এইবিলাক সকলো বিষ্ঠাতুল্য বলে জানার পিছতো পাগল কুত্তার দরে দিনে রাতে এইবিলাকর পাছতেই দৌড়ি আছো, কার প্ররোচনাত, মনের প্ররোচনাত। গতিকে যেহেতু মনের প্ররোচনাত আমি সকলে কাম করে আছো, আজি একদম শর্মা উপাধিধারী বন্দ্যোপাধ্যায় চট্টোপাধ্যায় উপাধিধারী ব্রাহ্মণজনের পর সন্ন্যালজনলৈকে সকলে যেহেতু আমি মনের প্ররোচনাত কাম করে আছো, আমার লক্ষ্য যেহেতু কেবল ধন সম্পদ বিষয় বৈভব উপাধি মান প্রতিষ্ঠা, গতিকে আমি সকলো শূদ্র। যেতিয়া আমার মন এইবিলাক স্থূল বাসনার উদ্ধত, জৈবিক বাসনার উদ্ধত, জৈবিক সুখ সমৃদ্ধির উদ্ধত, ভৌতিক সুখ লালসার উদ্ধত, সর্বপ্রকার স্বার্থর উদ্ধত, সর্বপ্রকার বাসনার উদ্ধত যেটা বিচরণ করব, অর্থাৎ মূলধার চক্রর পর মন যেটা উপরলেকে উঠি স্বাধিষ্ঠান, স্বাধিষ্ঠানের পর উপরলে উঠি যেটা মণিপুর চক্রত করে, যেটা মন উপর উঠি যেটা হৃদয় চক্রলেকে আসব, তেতিয়া ব্রাহ্মণত্ব আরম্ভ, তেতিয়া আমি ব্রাহ্মণ। হৃদয়ের পর যেমন উপরলেকে গিয়ে থাকি, সিমানে উপরলেকে ব্রাহ্মণলেকে গিয়ে থাকি। তে কুমারী সেবার বিষয়ে এইখানে কথা কবলে মোর অন্তরত কিয় প্রসঙ্গ আহিল, আজি কি প্রসঙ্গ আহিল, কারণ মোর এজন খুব ভাল বন্ধু, রামপুর অঞ্চল থাকে, নাম কল্প তালুকদার, মই গৈ থাকো তেওঁৰ তাতে, গাঁও চাবলৈ মই প্রায় গৈ থাকো। তেওঁ মোক এটা কথা কলে যে তেওঁৰ এজনী ছোৱালী আছে, সৰুতে তেওঁলোকে ইস্কন পৰিয়ালৰ পৰা, তেওঁলোকে যদিও দীক্ষা লোৱা নাই, তেওঁলোকে ছোৱালীজনীক যথেষ্ট শুদ্ধ সংস্কার দিছে, আর ব্রাহ্মণ পরিয়ালৰ আগৰ ছোৱালীবিলাকৰ যেনেকুৱা শুদ্ধ সংস্কার সদাচার আছিল, তেনেকুৱা শুদ্ধ সংস্কার সদাচার ছোৱালীজনীৰ মাজত মই দেখা পাইছোঁ, আৰু গোটেই পৰিয়ালটো অত্যন্ত সদাচাৰী পৰিয়াল।
যে ছোৱালীজনীৰ খুব ইচ্ছা আছিল কি যে দুৰ্গা পূজাত যিটো কুমাৰী পূজা যিটো হয় দুৰ্গা পূজাবিলাকত এজনী ছোৱালীক দুৰ্গা বনোৱা হয়, আহিকাৰ আদিশক্তি পৰাশক্তি মা গায়ত্ৰীৰূপে দুৰ্গাৰূপে কালীৰূপে সৰস্বতীৰূপে সৰ্বদেৱীৰ অধিষ্ঠাত্ৰী মা দুৰ্গাৰূপে তেওঁক আৰাধনা কৰা হয়। এইটো ৰামকৃষ্ণ মিছনতো হয়, এইটো ভৃগুগিৰি মহাৰাজৰ আশ্ৰমতো হয়, ভিন্ন ভিন্ন আশ্ৰমবিলাকত কুমাৰী পূজা হয়, এইটো কথা আমি জানো। বিশ্ব গায়ত্ৰী পৰিবাৰতো কুমাৰী পূজা হয়। ছোৱালীজনীৰো খুব ইচ্ছা হ'ল, কাৰণ যিহেতু বাকী ছোৱালীবিলাকক দেখিছে আৰু মানুহে যথেষ্ট সন্মান কৰে, পূজা কৰে, আৰু যিজনী ছোৱালীক কৰা হয় পূজা শাস্ত্ৰমতে ছোৱালীজনীৰো পৰম কল্যাণ হয়, ছোৱালীজনীৰো পৰম কল্যাণ, যোনে পূজাখন কৰে তাৰো পৰম কল্যাণ। কুমাৰী পূজা দুই ধৰণে কৰিব পাৰি, পূজা হিচাপে কৰিলে শাস্ত্ৰোক্ত বিধান অনুযায়ী যদি কৰা যায় তেতিয়াহ'লে বিভিন্ন মন্ত্ৰপাঠ বিভিন্ন বিধি বিধান আছে, ছোৱালীজনীক এই স্নান কৰোৱাৰ পৰা অলংকাৰ পিন্ধোৱাৰ পৰা আদি কৰি বিভিন্ন বিধি বিধান আছে। আৰু যদি কুমাৰী সেৱা হিচাপে কৰা হয় তেনেহ'লে একো নাই, ছোৱালীজনীক মাত্ৰ ভৰি ধুৱাই দি কিনে ভোজন কৰাব লাগে, দক্ষিণা দিব লাগে, আৰু জগতজননী জগতমাতাৰূপে তেওঁ চৰণ স্পৰ্শ কৰি কিনে প্ৰণাম কৰি আশীৰ্বাদ ল'ব লাগে। কুমাৰী সেৱাত মাত্ৰ এইখিনি আছে। ছোৱালীজনীক কোনোবাই অন্ন বস্ত্ৰ দিব পাৰে, খেলনা দিব পাৰে, অলংকাৰ দিব পাৰে, চূৰ্ণী দিব পাৰে, যেনেকুৱা কুমাৰীবিলাকৰ প্ৰিয় বস্তু যিকোনো দিব পাৰে। তেওঁ সাক্ষাৎ সৰ্বমংগল স্বৰূপিণী, সৰ্বমংগল মংগল্য শিৱে সৰ্বাৰ্থ সাধিকে শৰণ্যং ত্ৰম্বকে গৌৰী নাৰায়ণী নমস্তুতু সৃষ্টি স্থিতি বিনাশনং শক্তি ভূতে সনাতনী গুণাশ্ৰয় গুণময় নাৰায়ণী নমস্তুতু বুলি স্বৰ স্পৰ্শ কৰি প্ৰণাম কৰিব লাগে। যদি শাস্ত্ৰই কৈছে যে চতুৰ্বৰ্ণ, সেই সময়ত কোৱা কথা যে চতুৰ্বৰ্ণৰ ব্ৰাহ্মণ বৰ্ণৰ কুমাৰীক যদি কোনোবাই যদি সেৱা কৰে তেতিয়াহ'লে তেওঁ সেই সাধকৰ ব্ৰহ্মবিদ্যা সিদ্ধিৰ ৰাস্তাবিলাক বাধাবিলাক দূৰ হ'ব। তাৰমানে সাধকৰ মাজত ব্ৰহ্মবোধ, আত্মবোধ, কৈবল্যবোধৰ, ব্ৰহ্মানন্দবোধৰ, ভূমানন্দ উপলব্ধিৰ, পৰমানন্দ উপলব্ধিৰ পথৰ বাধাবিলাক দূৰ হ'ব। ক্ষত্ৰিয় কন্যা সেই যুগৰ কথা, আজি এইবিলাক চতুৰ্বৰ্ণৰ কথা আজিৰ যুগত এইবিলাক কৈ একো লাভ নাই। আজিৰ যুগত এই ব্ৰাহ্মণ ক্ষত্ৰিয় শূদ্ৰ কথা কৈছিলে মোৰ ফলাফলি কৰাৰ দৰে পাগলামী ধন্দামী জগতত একো নাই, কাৰণ সেই যুগৰ কথা কৈছোঁ। যে ক্ষত্ৰিয় কন্যাৰ যদি চৰণ স্পৰ্শ কৰি যদি পূজা কৰা হয়, শাস্ত্ৰই কৈছে, বিশেষ কৰি শ্ৰী শ্ৰী ৰাজেন্দ্ৰ দেৱাচাৰ্যজী মহাৰাজৰ প্ৰবচনত মই পাইছোঁ যে যুদ্ধক বিজয় হয় অৰ্থাৎ শত্ৰুক বিজয় কৰিব পাৰি। তে ৰাজেন্দ্ৰ দেৱাচাৰ্যজী কৈছে যে ভাৰতীয় সেনাসকলে যদি ক্ষত্ৰিয় কন্যা সেৱা কৰি যদি যায় যুদ্ধত তেনেহ'লে বিজয় নিশ্চিত। শূদ্ৰ কন্যা সেৱা কৰিলে কি হয়, বিষয় বৈভৱ ধন ঐশ্বৰ্য, বৈশ্য কন্যা সেৱা কৰিলে সাধাৰণতে বেপাৰ বাণিজ্যৰ উন্নতি শ্ৰী সমৃদ্ধি। তে গতিকে বৰ্তমান যুগত যিহেতু সকলো শূদ্ৰই হৈছে, তাৰ ভিতৰত দুই চাৰিটা ব্ৰাহ্মণ কন্যাও আছে, সৰুৰ পৰা শুদ্ধ সাত্বিক আহাৰী ব্ৰহ্মচৰ্য সংস্কাৰ সম্পন্ন নাম ধ্যান সম্পন্ন এনেকুৱা দুই চাৰিটা কুমাৰীও আছে, যাৰ লাগ আছে তেনেকুৱা কুমাৰী সি পাই যায়, সেৱা কৰি কিনে সৰ্বাৰ্থ সিদ্ধি হৈ যায়, বিশেষ কৰি ব্ৰহ্মসিদ্ধি। যে যি যি স্থানত গৈছে বন্ধুজনে, সেই সেই স্থানততো দুৰন্ত অশান্তি আৰু দুৰন্ত জ্বালা পাইছে, কাৰণ তেওঁলোকে তথাকথিত ব্ৰাহ্মণ কন্যা নহ'লে সেই কন্যা গ্ৰহণ নকৰে। ছোৱালীজনীও মৰ্মঘাতী আঘাত পালে, তেওঁৰ পিতৃও মৰ্মঘাতী আঘাত পালে, আৰু মোক এই কাৰণটো সুধিছে যে তেওঁলোকে কিয় গ্ৰহণ নকৰে। মই বোলো ভাই এইখনতো লীলা, আজি লীলা নহয়, এইখনতো ব্ৰাহ্মণ শূদ্ৰৰ লীলা, শংকৰদেৱৰ দৰে মহাপুৰুষে ব্ৰাহ্মণ্যবাদৰ বিৰুদ্ধে গোটেই জীৱনটো বিদ্ৰোহ ঘোষণা কৰি কিমান লাঞ্ছিত হৈছে ব্ৰাহ্মণ পুৰুষবিলাকৰ দ্বাৰা, কবিৰে লাঞ্ছিত হৈছে, নানকে লাঞ্ছিত হৈছে, মোৰ গুৰুদেৱ আচাৰ্য বৰিষ্ঠ স্বৰূপানন্দই আচণ্ডাল শূদ্ৰসকলকে ব্ৰহ্মগায়ত্ৰী অহংকাৰত দীক্ষা দিব গৈ কিমান লাঞ্ছনা, কিমান নিৰ্যাতন পাইছে। আচাৰ্য বৰিষ্ঠ ৰাম শৰ্মাই কিমান সৰ্ববৰ্ণ সৰ্বজাতিৰ মাজত গায়ত্ৰীৰ প্ৰচাৰ কৰিব যায়, এইখিনি কিমান লাঞ্ছিত হৈছে। গতিকে সেই মধ্যযুগৰ ব্ৰাহ্মণ্যতন্ত্ৰ পুৰোহিততন্ত্ৰৰ যিবিলাক তোৰ বিকৃতি বা ভ্ৰষ্টাচাৰ, সেইবিলাক আজিও মানুহৰ মগজুত আছে। ব্ৰাহ্মণ অব্ৰাহ্মণ, তথাকথিত ব্ৰাহ্মণ অব্ৰাহ্মণ সকলোৰে মগজুত এই কথাটো সোমাইছে যে তথাকথিত ব্ৰাহ্মণ বৰ্ণ ছোৱালীকহে তেওঁলোকে কুমাৰী বনাব আৰু পূজা কৰিব। অথচ সেই পৰিয়ালটোৰ মাজত মদো আছে, মুৰ্গীও আছে, মাছো আছে, মাংস আছে, পিঁয়াজ আছে, নহৰু আছে, সৰ্বপ্ৰকাৰৰ দিনে ৰাতি ঘৰত অশ্লীল ব্লু ফিল্ম পৰ্যন্ত চলি আছে। ছোৱালীক মোবাইলত সৰ্বপ্ৰকাৰ অশ্লীল দৃশ্য ছোৱালী দেখি আছে, কুমাৰী অৱস্থাৰ পৰাই নানানটা কাম দৃশ্য দেখিছে, শুনিছে, অশ্লীল খাদ্য, অশ্লীল বিচাৰ, অশ্লীল তামচা, মাক বাপেকৰ মাজতো অশ্লীলতা, হ্যাঁ চূড়ান্তৰূপে কদাচাৰ। কিন্তু তথাকথিত ব্ৰাহ্মণ বৰ্ণৰ হোৱাৰ কাৰণে, শৰ্মা বা এই জাতীয় কিবা এটা গোস্বামী জাতীয় বা সন্তবোধাই বন্ধুবোধাই জাতীয় উপাধিটোৰ কাৰণে ব্ৰাহ্মণ কন্যা তেওঁ পূজা কৰিব পাৰিব, আৰু কোনোবাই হাজৰিকা বা এই ধৰণৰ উপাধিটোৰ কাৰণে ক্ষুদ্ৰ সমাজৰ দৃষ্টিত গতিকে পূজা কৰিব নোৱাৰে। এইবিলাক কথাবিলাক মই আৰু কি ক'ম, আচলতে মোৰ কাৰণে হৃদয় ঘাটি। আৰু মানুহ যে আজিৰ যুগত যে এনেকুৱা ভয়ংকৰ যে দুৰ্দান্ত অজ্ঞান অন্ধকাৰত থাকিব পাৰে, আৰু বিশেষ কৰি অসমৰ দৰে এখন মাটি য'ত মহাপুৰুষ শংকৰদেৱে 550 বছৰ আগতে সৰ্ববৰ্ণক একমাত্ৰ এটাই বৰ্ণত পৰিণত কৰি থৈ গৈছে, এইটো হৈছে ভকত। যে কৃষ্ণ চৰণত শৰণাগত হৈ যোৱাৰ লগে লগে শ্ৰৱণ কীৰ্তন অশ্ৰণ কীৰ্তন বন্দন নৱবিধা ভক্তিত কৰাৰ লগে লগে ভকত সেৱা, বৈষ্ণৱ সেৱা, গুৰু সেৱা,
একমাত্ৰ নামকৰণৰ কথা হোৱাৰ লগে লগে মই ভকত হ'লোঁ। ভকতৰ কোনো বৰ্ণনাই বুলি হাজাৰ লক্ষ কৌটিবাৰ কৈ থৈ গৈছে। নহ জানিয়া জানা আমি চাৰি জাতি চাৰি আশ্ৰম নহয় ৰাতি বুলি কৈ থৈ দিছে। নহ জপ তপ বৰ্থ ব্ৰত তীৰ্থগামী। গতিকে আৰু বাকী মহাপুৰুষসকলে আচাৰ্য বৰিষ্ঠ স্বৰূপানন্দ, ৰাম শৰ্মা আচাৰ্য, এই যুগৰ শ্ৰেষ্ঠাৰী শ্ৰেষ্ঠ ঋষি দয়ানন্দ সৰস্বতী, যোনে প্ৰথমবাৰৰ কাৰণে লক্ষ লক্ষ চন্দা লক্ষ লক্ষ ক্ষুদ্ৰ গায়ত্ৰী দীক্ষা দিছিল, যাৰ কাৰণে কিমান নিৰ্যাতন বৰণ কৰিছে, অন্যান্য অসংখ্য মহাপুৰুষে নিৰ্যাতিত হৈছে, যে সেই চক্ৰটো, সেই মধ্যযুগৰ সেই বিকৃত যিটো শাস্ত্ৰ, যিটো চক্ৰই পুৰাণ বিকৃত কৰিছিল, মহাভাৰত বিকৃত কৰিছিল, বেদ বিকৃত কৰিছিল, যোনে মহিলাক গায়ত্ৰী অধিকাৰৰ পৰা বঞ্চিত কৰি কিনে আজিলৈকে তোৰ ভয়ংকৰ গোলামীৰ মাজত ৰাখি থৈ দিছে দেশখন, যোনে মহিলাক প্ৰণৱৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে, ক্ষুদ্ৰ প্ৰণৱ ব্ৰহ্মগায়ত্ৰীৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে, যজ্ঞ সূত্ৰৰ পৰা যোনে মহিলাক বঞ্চিত কৰিছে, যজ্ঞ সূত্ৰৰ পৰা যোনে ক্ষুদ্ৰক বঞ্চিত কৰিছে, সেই শ্ৰেণীটোৱে আজিলৈকে সেই সাম্ৰাজ্যবাদী, সেই মধ্যযুগীয় সেই ঘোৰ ব্যভিচাৰ বিকৃতি আজিলৈকে প্ৰচাৰ কৰি আছে। মই নাজানো ৰামকৃষ্ণ মিছনত যিখন কুমাৰী পূজা হয় তাতে এনেকুৱা ধৰণৰ আছে নাই, মই নাজানো। কাৰণ স্বামী বিবেকানন্দইতো সৰ্ববৰ্ণৰ মাজত প্ৰণৱ প্ৰচাৰ কৰিছে, গতিকে বিবেকানন্দৰ দ্বাৰা প্ৰতিষ্ঠিত ৰামকৃষ্ণ মিছনৰ নিশ্চয় এইবিলাক বিকৃতি নাই, মোৰ বিশ্বাস আছে। বিগগিৰি মহাৰাজৰ আশ্ৰমতো মই যিমান দূৰ জানো নাই, কাৰণ মই তাতে কুমাৰী সেৱা কৰি আহিছোঁ। আৰু কালি মই য'ত বিশ্ব গায়ত্ৰী পৰিবাৰত মই যাম, বেহাৰবাৰী শক্তিপীঠত, তাতেতো একোৱেই নাই, তাতে সৰ্ববৰ্ণৰ কন্যাকে ব্ৰাহ্মণ কন্যা বুলি মানা হয়, সৰ্ববৰ্ণৰ কন্যাকে সাক্ষাৎ ভগৱতী মা গায়ত্ৰীৰূপে আৰাধনা কৰা হয়, কুমাৰী পূজা নহয়, কুমাৰী সেৱা হয়। গতিকে কুমাৰী সদায় নিষ্পাপ, সদায় নিষ্কলংক, মাত্ৰ ৰজস্বলা নোহোৱা কুমাৰী হ'ব লাগে। 8 বছৰৰ পৰা 14 বছৰৰ ভিতৰত বেষ্ট, 10 বছৰৰ তলত হ'লে আৰু বেষ্ট, অতি উত্তম। আৰু কুমাৰীৰ চৰণ স্পৰ্শ কৰি তেওঁক অলপমান সেৱা শুশ্ৰূষা কৰি তেওঁক অন্ন বস্ত্ৰ ভোজন আদিৰ দ্বাৰা তৃপ্ত কৰিলে সাক্ষাৎ জগতজননী জগত মাতা প্ৰসন্ন হয় বুলি পুৰাণ বচন আছে, বেদ বচন আছে, শাস্ত্ৰ বচন আছে। আৰু যাৰ যেনেকুৱা ইচ্ছা হয়, যত দেখি ভাৱনা যশ্য সিদ্ধিৰ ভগৱতী তাত দেখি, কোনোবাই যদি এই মৰিচিকাতুল্য মায়া সময় সংসাৰত যদি কেৱল উপাধি মান প্ৰতিষ্ঠা সন্মান বিচাৰে, ভোগ ঐশ্বৰ্য ধন ভূমি পুত্ৰ পত্নী জোৱাই শ্ৰী সমৃদ্ধি বিচাৰে, নিশ্চয় জগতজননী জগত মাতাই সেইধৰণে আশীৰ্বাদ দিব। আৰু যোনে সংসাৰৰ সকলো অসাৰ বিষ্টাতুল্য বুলি জানিছে, মান প্ৰতিষ্ঠা নাম এই দুইদিনৰ বস্তুৰ প্ৰতি যোনে সুকৰি বিষ্টা জ্ঞান যাৰ আহি গৈছে, যোনে স্বৰ্গাদি ভগত যাৰ যাৰ এক বিন্দু ৰতি নাই, আনকি ব্ৰহ্মপদক যোনে তুচ্ছ জ্ঞান কৰিছে, ভগৱত ধাম ভিন্ন, ব্ৰহ্মানন্দ ভিন্ন, ব্ৰহ্মপদ ভিন্ন, যোনে এককে যোনে একো বলি গণ্যই নকৰে, স্বপ্নময় সংসাৰত যাৰ দৃষ্টিৰ সকলো সুকৰি বিষ্টাতুল্য, তেওঁলোক ব্ৰহ্মপ্ৰাপ্তি যাৰ জীৱনৰ একমাত্ৰ লক্ষ্য আত্মসাক্ষাৎকাৰ, গতিকে তেওঁলোকে ভাৱনা অনুযায়ী যত দেখি ভাৱনা যশ্য সিদ্ধিৰ ভগৱতী তাত দেখি, যে যথা মাং প্ৰবদন্তে তাং তথৈম ভজম মম, গীতাৰ বাক্য ভগৱত বাক্য। গতিকে যোনে যেনেকুৱা ভাৱনা লৈ কিনে কুমাৰী সেৱা কৰিব, ক্ষত্ৰিয়সকলৰ ক্ষত্ৰিয় কন্যাক যদি কোনোবাই যদি বিজয়ৰ ভাৱনা লৈ কিনে সেৱা কৰে, এই বিজয়ৰ আশীৰ্বাদ পাব নিশ্চয়। ক্ষুদ্ৰ কন্যাক যদি কোনোবাই যদি এনেকুৱা কৰি ভাৱনা লৈ কিনে বিষয় বৈভৱ বা আকাংক্ষাৰিক প্ৰতিষ্ঠা ভাৱনা লৈ সেইমতে পাব। আৰু বৰ্তমান যুগততো কোন ক্ষুদ্ৰ কোন ব্ৰাহ্মণেতো কোনো লেবেল মাৰি থৈ দিয়াতো কোনো ব্যৱস্থা নাই। ভগৱানেতো কাকতৰ টিকাত লেবেল মাৰি পৃথিৱীত পঠোৱা নাই, না তই ক্ষুদ্ৰ, তই বামুণ, তই ক্ষুদ্ৰ, তই অমুক, তই অমুক, তই ভোজন, মানুহে সৃষ্টি কৰিছে, উপাধি সৃষ্টি কৰিছে মানুহে, বৰ্ণ সৃষ্টি কৰিছে মানুহে, হেৰি কৰি জাতি সৃষ্টি কৰিছে মানুহে, জাতিভেদ না কৈ মহাত্মা কবিৰে কি কৈছে, জাত পাত পুছে না কৈ যে হৰিক ভজে চ হৰিক হৈ, ভগৱানে পৃথিৱীত মানুহ হিচাপে আমাক পঠাইছে। আৰু আমি যিখন শ্মশানত আমি যাম তাতে কোনো বামুণৰ কোনো স্থান নাই, ক্ষুদ্ৰ স্থান নাই, চণ্ডালৰ স্থান নাই, শৰ্মা গোস্বামী চট্টোপাধ্যায় বন্দ্যোপাধ্যায় চবে সেই এখন শ্মশান, চবে একে আগামোটা দেহা, চবৰে একে পকালগা দেহা, আৰু সেই পচা দেহাটো সকলোৰে মাটি হ'ব, মাটিৰ দেহাটো সকলোৰে মাটি হ'ব, বামুণৰো মাটি হ'ব, ক্ষুদ্ৰৰো মাটি হ'ব, চবৰে মাটি হ'ব। গতিকে কোনো ব্ৰাহ্মণ সম্প্ৰদায়ৰ ব্যক্তিৰ প্ৰতি মোৰ কোনো বিদ্বেষ আছে বুলি আপোনালোকে সপৰতা নাভাবিব। মই ব্ৰাহ্মণৰ বন্ধুৰ ঘৰতো গৈ তিনি চাৰিদিন থাকি আহিছোঁ, ক্ষুদ্ৰ বন্ধুৰ ঘৰত গৈও মই থাকি আহিছোঁ, হৰিজন বন্ধুও মোৰ আছে, হৰিজন বন্ধুৰ ঘৰতো মই ভাত খাই আহিছোঁ, মোৰ ঘৰতো হৰিজন বন্ধুই ভাত খাইছে। গতিকে মোৰ বন্ধু বান্ধৱৰ মাজত ব্ৰাহ্মণ ক্ষুদ্ৰ চন্দ্ৰীয় চন্দাল চব আছে। মাত্ৰ মোৰ মনত অহা কথাখিনি মই ক'লোঁ যে সৰ্ববৰ্ণৰ কুমাৰীয়ে জগতজননীৰ আসনত পূজিত হ'ব পাৰে। এই ধৰণৰ জঘন্যতম কটাচাৰবিলাক যাতে অসমৰ মাটিৰ পৰা যাতে দূৰ হৈ যায়, এইটো প্ৰাৰ্থনা কৰিলোঁ আজি জগত মাতা জগতজননী মা দুৰ্গাৰ চৰণত। আৰু এই মেছেজ সকলোকে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক, সকলোৱে লাইক কৰি দিব, নতুনসকলে চেনেল ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।